ফুটপাথ মানে ডেলিশিয়াস খাদ্য। প্ৰতিবাৰে ফুটপাথৰ যোগেদি আমাৰ প্ৰচেষ্টা কিছু ব্যতিক্ৰমী আৰু স্বাস্থ্যসন্মত খাদ্যৰ জুতি আগবঢ়োৱা, আৰু সেই উদ্দেশ্যৰে আমি ভুমুকি মাৰোঁ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কিছু ব্যতিক্ৰমী খাদ্যৰ আমেজ দিয়াৰ প্ৰচেষ্টাৰে। এইবাৰ আমি যাত্ৰা কৰিছিলোঁ মহানগৰীৰ পৰা পানী খাইটিলৈ। কিছু সুস্বাদু খাদ্য আৰু তাৰ মাজতে সম্পূৰ্ণ নিভাঁজ পৰিৱেশৰ মাজত এইবাৰৰ ফুটপাথ। নমস্কাৰ, আপোনালোকৰ প্ৰিয় অনুষ্ঠান ফুটপাথৰ মাজলৈ মই দীক্ষিতাই আপোনালোকক স্বাগতম জনাইছোঁ। সুস্বাদু আৰু স্বাস্থ্যসন্মত খাদ্য সম্ভাৰত জুতি দিয়াৰ প্ৰচেষ্টাৰে প্ৰতি শনিবাৰে নিশা 9:30 আমি আপোনালোকৰ বাবে লৈ আহোঁ দ্য ডেলিশিয়াস শ্ব ফুটপাথ। পানী খাইটিৰ নৈসৰ্গিক পৰিৱেশৰ মাজত সুস্বাদু খাদ্যৰ জুতি লওক আমাৰ সৈতে একেলগে। হয়তো আপোনালোকেও ভাল পায় এনে মনোমোহা পৰিৱেশ। যান্ত্ৰিকতাৰ পৰা বহু আঁতৰত এই ঠাইখন। প্ৰতি বছৰে দেশী বিদেশী বহু পৰ্যটকে আহি ভিৰ কৰেহি এই ঠাইত। আনহাতে ইষ্টাৰ্ণ ৰিট্ৰিট নামৰ এই বিশেষ ৰিজৰ্টখনে গাঁৱৰ এক নিভাঁজ পৰিৱেশ তুলি ধৰাৰো কৰিছে প্ৰচেষ্টা। বহু খেল ধেমালিৰ মাজেৰে এক সুন্দৰ পৰিৱেশৰ মাজত আপুনিও কটাব পাৰিব মধুৰ মুহূৰ্ত। সুস্বাদু খাদ্য সম্ভাৰৰ লগতেই পানী খাইটিৰ মনোমোহা পৰিৱেশৰ মাজত এইবাৰৰ ফুটপাথ। প্ৰতিগৰাকী খাদ্যৰসিকে বিচাৰে সুস্বাদু খাদ্য সম্ভাৰেৰে জুতি লগাই এসাঁজ, আৰু এনে এক পৰিৱেশত নিজৰ পৰিয়ালবৰ্গ বা আপোনজনৰ সৈতে জুতি লগাই এসাঁজ খোৱাৰ আমেজেই সুকীয়া। ফুটপাথ মানেই সুস্বাদু খাদ্য সম্ভাৰৰ জুতি। এইবাৰ আমাৰ সৈতে জুতি লওক জেট স্পাইচি চিকেনৰ পৰা হোম ষ্টাইল ফিছলৈ, ইয়ামি এণ্ড ডেলিচিয়াছ ব্ৰেড টুইষ্ট স্বালেনৰ পৰা হাৰিয়ালী চিকেনলৈ। আমি প্ৰতিবাৰে ফুটপাথৰ যোগেদি চেষ্টা কৰোঁ আপোনালোকক স্বাস্থ্যসন্মত খাদ্য সম্ভাৰৰ জুতি দিয়াৰ, আৰু সেই উদ্দেশ্যে আজি মই আহি পাইছিলোঁ এখন খুব সুন্দৰ আৰু ব্যতিক্ৰমী ৰাষ্ট্ৰৰ মাজলৈ। আৰু আজিও কিছু সুস্বাদু খাদ্য সম্ভাৰৰ জুতি আমি ল'ম, আৰু সেইবাবে আমি চিনাকি হ'ব লাগিব ইয়াৰ হেড শ্বেফজনৰ লগত। তেতিয়া আপোনাৰ নামটো? অলরেডি ফ্রাই করে দিয়েছিলে আপনি? হ্যাঁ, ম্যারিনেট করে রাখা আছে। ম্যারিনেট করে রাখা আছে, আফটার দ্যাট আমি ডিপ ফ্রাই করে দিই। ওকে, অল অফ ব্রাউন হবলে দিই, মানে গোল্ডেন ব্রাউন কালার আহিব চিকেন টু। এটা অলরেডি ফ্রাই হয়ে গেছে। ফ্রাই হয়ে গেছে, ডিপ ফ্রাই হয়েছে, গোল্ডেন ব্রাউন এটা কালার আহিছে। আর দেখে এই গোল্ডেন ব্রাউন কালার টু আহে আপনাদেরকে নমাই দিব। এনেকুৱা যেতিয়া খাদ্য সম্ভাৰ দেখো সঁচাই মুখত আহে কি হাঁহি, আৰু আপোনালোকৰো কিছু এনেকৈ খাবলৈ মন যাব। হয়, চুগাৰ, হোৱাইট পেপাৰ, হোৱাইট পেপাৰ, হয় এইটো ব্লেক পেপাৰ, ব্লেক পেপাৰ, আজিনামটো, আজিনামটো, যিহেতু আজিনামটো স্বাস্থ্যৰ পক্ষে ভাল নহয় বুলি কোৱা হয়, তাৰ পাছতো আজিনামটো ব্যৱহাৰ কৰা যায় যে জাষ্ট স্লাইট অলপ দিয়া হয়, এইটো গোটেই বিশেষ দিয়া নহয়, হয় টেষ্টৰ কাৰণে অলপ দিয়া হয়। ৰেড পেপাৰ, ৰেড পেপাৰ, য়েল' পেপাৰ, য়েল' পেপাৰ, আৰু ইটছ লটছ অফ কালাৰ্ছ, বহুকেইটা কালাৰ দিয়া গৈছে। অনিয়ন, ডাইচ অনিয়ন, অলৰেডি মই
ইয়াত চিকেনটো ঢালিব পাৰো এতিয়া এণ্ড ইটছ আ ইয়ামি পিচ অফ স্টার্টার মানেছৰ কাৰণে পালক আছে পালক আছে আৰু পালক পেষ্টটো দিছে হয় পালক পেষ্টটো দিয়া হৈছে পালক পেষ্টটো দিছে আৰু লগতে পালক লিভছ আছে লিভছ দিছে আপোনালোকে যিহেতু গ্ৰীণ ভেজিটেবলছ অ গ্ৰীণ লিফি ভেজিটেবলছ আৰ ভেৰি গুড ফৰ হেল্থ চ' দিছ ইজ সমথিং ইজ এফেক্টিভ টু ইয়াৰ হেল্থ বাট জাষ্ট এভইড আজিনোমোটো বাকী সেনেকৈ আপোনালোকে খাওক ইটছ গুড ফৰ ইয়াৰ হেল্থ চাইনিজ জেট চিকেন আমি শিকিলোঁ আৰু তাৰ পাছতে এইবাৰ আমি শিকিম ফিছ যিহেতু ফুটপাথত মই প্ৰতিবাৰে বিভিন্নজনৰ বাবে প্ৰতিগৰাকী আচলতে খাদ্য ৰসিকৰ বাবে আমি লৈ আহোঁ কিছু ডিলিচিয়াছ ফুড আইটেম চিকেনৰ যদি এটা আইটেম ৰাখোঁ আমি আনফালে আকৌ ফিছ লাভাৰ্ছৰ কাৰণে ফিছৰো কিছু স্পেচিয়েল আইটেমছ ৰাখোঁ আৰু সেইবাবে চিকেনৰ পাছতে এইবাৰ ফিছ খুব সুন্দৰকৈ ফ্ৰাই হৈছে আচলতে গ'ল্ডেন ৰেড আৰু ডিপ ফ্ৰাই কৰাৰ পাছত এয়া কেনেধৰণৰ আনিবা আৰু টেঙা মাছৰ জোল আচলতে সদায় প্ৰিয় মাছ বুলি ক'লে মনলৈ আহে টেঙা মাছৰ জোল আৰু তেন্তে আজি কোনো চাইনিজ ইটালিয়ান কণ্টিনেণ্টেল ফিছ নহয় থলুৱা দেশী ষ্টাইল টেঙা মাছৰ জোল জিঞ্জাৰ লৈছো জিঞ্জাৰ গাৰ্লিক গাৰ্লিক গ্ৰীণ চিলি চপ তাৰপিছত মছলা লৈছো এইটো মছলা এইটো জিৰা আছে জিৰা হয় ধনিয়া আছে ধনিয়া পাউডাৰ অলপ দিয়ক জিৰা পাউডাৰ অলপ দিয়ক হালধি হালধি অলপ হালধি দিয়ক তাৰপিছত বিলাহী দেখিবৰ কাৰণে অলপ ভাল হ'ব হয় আৰু যিহেতু টেঙাটো খুব ধুনীয়াকৈ উঠে বিলাহী টেষ্টটোৱে সুকীয়া সদায় আপোনালোকে ঘৰত বনোৱাতকৈ অলপ ব্যতিক্ৰম হয় অলপ ব্যতিক্ৰম হয় এণ্ড ইয়েছ যেতিয়া বাহিৰৰ পৰা বহু লোক আহে যিহেতু টুৰিষ্ট প্লেচ হয় বহু পৰিমাণে পৰ্যটক আহে আৰু তাৰপাছত এনেধৰণৰ অসমীয়া খাদ্য সম্ভাৰিকা তোমালোকে জাতি দিয়া কি কয় তেওঁলোকে ভালে পায় বিচাৰে আহি কিনে ঘৰুৱা ষ্টাইলে বিচাৰে এটা কথা নিশ্চয় ক'ব লাগিব তোমালোকে লোকেল মাছ ব্যৱহাৰ কৰা কিন্তু হয় লোকেল মাছ ক'ৰ পৰা অনা হয় এটো আমাৰ নদীৰ মাছ নদীৰ মাছ নদীৰ ওচৰতে আছে হয় আমাৰ তেতিয়া ফ্ৰেছ মাছ ইয়াত খাব পাৰিব আপোনালোকে যদি মাছ খাই ভাল পায় তেন্তে ফ্ৰেছ মাছ যদি খাবলৈ মন গৈছে আহক তৃপ্তিৰ এসাঁজ এয়া খুব সুন্দৰকৈ আচলতে আমাৰ মাছৰ জোল ৰেডি হৈছে আপোনালোকৰ মোৰ খুবেই বেছি চিনাকি আপোনালোকৰ মোৰ খুবেই বেছি আপোন এই জুতি যেতিয়াই ক'ৰবাত বাহিৰলৈ যায় নিশ্চয় মাছৰ লেঙা খাবলৈ আপোনালোকেও বিচাৰে তেন্তে আমাৰ মাছৰ তৰকাৰীও ৰেডি হ'ল আমাৰ চাইনিজ শিকিলোঁ আমি হোম ষ্টাইল শিকিলোঁ এতিয়া কি শিকিম বাৰু মোৰ ফালৰ পৰা এটা ডেজাৰ্ট দিম অ'কে স্পেচিয়েল ডেজাৰ্ট টু অল দ্য ফুড লাভাৰ্চ আপোনালোকৰ বাবে আছে আৰু বহু স্পেচিয়েল ৰেচিপিজ কিন্তু এইখিনিতে ফুটপাথত দি চমু বিৰতি আফটাৰ দোজ ইয়ামি এণ্ড ডেলিচিয়াছ ষ্টাৰ্টাৰ এণ্ড মেইন কোৰ্চ এতিয়া সময় হৈছে টু টেষ্ট সামথিং সুইট সুইট চ' ইটছ টাইম ফৰ ডেলিচিয়াছ ডেজাৰ্ট তেতিয়া আমি আৰম্ভ কৰোঁ মই ইনগ্ৰিডিয়েণ্টছকেইটা প্ৰথমতে দেখাবলৈ বিচাৰিম এয়া হৈছে কাজু
খ্রিসমাস আর এই কন্ডেন্স মিল্ক দেন সুগার দেন সাম মিল্ক ওকে সো সহজতে পাওয়া সামগ্রী সকল আর দেখিছো ব্রেড ফ্রাই করে থাকে টোস্ট নে ফ্রাইড হয় ফ্রাইড হয় সো সাম ক্রিসপি ফ্রাইড ব্রেড আর ব্রেডের তেনে ব্রেডের নয় জানো ওকে যেহেতু condensed milk হয় ভালদৰে mix up কৰিলো হয় আৰু জিমা সুন্দৰ কৈ আছে mix up হ'ব মানে কি ধুনিয়া হয় yes ধুনিয়া লাগিছে দেখি আৰু এই সহজতে ঘৰতো বনাব পাৰে নহয় জানো যে আপুনি ইয়া খাবলৈ অকল ৰেষ্টুৰেণ্টতে পাব সেয়া নহয় শিকক ৰেচিপিখিনি মই যিহেতু সদায় কওঁ যে কলম কাগজ হাতত লওক আৰু ধুনীয়াকৈ ৰেচিপিখিনি লিখি যাওক যিহেতুকৈ ইয়াত আপোনালোকে কাজু আৰু খিচমিচ এড কৰিলে আৰু যদি আপোনালোকে ভাল পায় কিবা বেলেগ ধৰণৰ ড্ৰাই ফ্ৰুইটছ বা পেষ্টা হওক চেৰি হওক বা আপোনালোকে যেনেকুৱা ধৰণৰ ড্ৰাই ফ্ৰুইটছ ভাল পায় বা ফ্ৰুইটছ ভাল পায় সেয়াও আপোনালোকে ইয়াত এড কৰিব পাৰিব দি দিব পাৰিব অ'কে কোৱাণ্টিটিটো চাই লওক যেহেতু মই খাই ভাল পাওঁ অলপ বেছিকৈ আৰু ইয়াৰ পাছতে ইটছ অলৰেডি বিন ৰেডি আৰু যিহেতু মই কৈছিলোঁ যে অলৰেডি ব্ৰেডখিনি ফ্ৰাই ডিপ ফ্ৰাই কৰি থৈছে তেওঁ ব্ৰাউন কালাৰ তাৰপাছতে আমি দি দিম অ'কে তেতিয়া ষ্টাৰ্ট কৰক ৱাও দেখিবলৈ খুব ভাল লাগিছে আৰু ইটছ আমেজিং ডেজাৰ্ট যি সহজতে আপুনি প্ৰায় 10 মিনিট সময় উলিয়াই ঘৰত নিজে ৰান্ধিব পাৰে আৰু যদি বোলে ঘৰত বনাবলৈ মন নাই যোৱা তেন্তে ইয়ালৈ আহি সুন্দৰকৈ এই ডেজাৰ্টটো শিকি ল'ব পাৰিব আপোনালোকে ৱাও ওপৰত দি দিছে আৰু দেখিবলৈ খুব ধুনীয়া লাগিছে এটা সহজতে হোৱা ডেজাৰ্ট 10 মিনিট সময় উলিয়াওক আৰু এনে কিছু সুন্দৰ আৰু ইয়ামি ডেলিচিয়াছ ডেজাৰ্টৰ জুতি লওক প্ৰতিবাৰে ফুটপাথৰ যোগেদি আমি আপোনালোকৰ বাবে লৈ আহোঁ এগৰাকীকৈ চেলিব্ৰিটি গেষ্ট কিন্তু এইবাৰৰ চেলিব্ৰিটি গেষ্ট কোন বাৰু প্ৰতিবাৰে ফুটপাথৰ যোগেদি আমি আপোনালোকৰ ওচৰলৈ লৈ আহোঁ এখনিকৈ চিনাকি মুখ আৰু এইবাৰ ফুটপাথৰ বিশেষ আলহী নেশ্যনেল বেডমিণ্টন প্লেয়াৰৰ লগতে মিছেছ ইণ্ডিয়া হোম মেকাৰ 2017 ক্ৰিষ্টি দাস অকল ক্ৰিষ্টিয়ে নহয় লগতে থাকিব লিটল হিৰো টিনটিন আহক আমি চিনাকি হওঁ তেওঁলোকৰ সৈতে তেন্তে নিশ্চয় আপোনালোকে গম পাইছে আজি মোৰ কোন বাৰু চেলিব্ৰিটি গেষ্ট হয় আপোনালোকৰ খুবেই বেছি মৰমৰ তেওঁ মোৰ লগত আছে আছে দ্য বিউটিফুল লেডি ক্ৰিষ্টি চ' ৱেলকাম টু ফুটপাথ থেংক ইউ আৰু ইয়াৰ লগতে মই ক্ৰিষ্টিক আপোনালোকৰ সৈতে চিনাকি কৰাই দিলোঁ এতিয়া মই আমাৰ লগত এজন আজি যিটো হিৰ' আছে তেওঁকো আপোনালোকৰ সৈতে চিনাকি কৰাই দিয়াৰ চেষ্টা কৰিম আপুনি যদি চিনাকি কৰাই দিয়ে তেওঁক হি ইজ মাই চান ৰিয়াংশ বিশ্বাস চ' হাই হাই চে হাই আৰু ইয়াৰ লগতে ইমান ব্যস্ততাপূৰ্ণ জীৱনৰ মাজত আমাক সন্তিক সময় দিলে থেংক ইউ ফৰ দেট দি প্ৰিভিলেজ ইজ মাইন এণ্ড আই এম চ' হেপী টু বি হিয়াৰ উইথ ইউ অল থেংক ইউ চ' মাছ আৰু ইয়াৰ মাজতে সুধিব বিচাৰিম বৰ্তমান কিহত ব্যস্ত মই শ্বুটছ ইভেণ্টছবোৰ চলি আছে আৰু এজ আই এম এন ইণ্ডাষ্ট্ৰিয়েলিষ্ট তো এতিয়া কামবোৰ চলি আছে হয় চ' একেলগে চবপিনে মিলাই চলি আছোঁ চব মিলাব লাগে তাৰ মাজতেই আমাৰ বহু দৰ্শকে হয়তো জানে আৰু বহুতে হয়তো নেজানে এটা কথা যে ইউ আৰ নেশ্যনেল বেডমিণ্টন প্লেয়াৰ সেই যাত্ৰা কেনেকুৱা চলিছে সেই যাত্ৰা অলপ এতিয়া শ্ল' চলি আছে শ্ল' চলি বিকজ আফটাৰ ডেলিভাৰী মই প্ৰফেচনেল বেডমিণ্টন এতিয়ালৈকে খেলা নাই একো বেক হোৱা নাই আৰু ৰিচেণ্টলি এজ ইউ ন' মোৰ এটা হেৰি হৈ গৈছিলে প্ৰব্লেম হৈছিলে তাতে সিহঁতে মোক যেতিয়া ইঞ্জিয়ৰ্ড কৰিছিলে গুণ্ছবোৰে চ' আই গট এ চাৰ্ভাইকেল ইঞ্জুৰি চ' এতিয়াও মই বেক হ'ব পৰা নাই তাৰ মাজতে মডেলিং কেৰিয়াৰত আচলতে সদায় জিলিকি আছিল কৃষ্টি সদায় নিজক আগুৱাই লৈ যোৱাৰ এক প্ৰচেষ্টা নিজৰ ওপৰত আত্মবিশ্বাস আৰু অকল ধুনীয়াই নহয় আচলতে সঁচা ইউ আৰ ষ্ট্ৰংলি ডি আমি এইটো কথা নিশ্চয় ক'ব লাগিব নিজকে যদি এটা ৱৰ্ডত ডেছক্ৰাইব কৰিব কওঁ এই মুহূৰ্তত কি বুলি ক'ব টাইগ্ৰেছ
definitely. We will accept that with lots of happiness and proudness. তাৰ মাজতে ইমানবোৰ কাম বা ইমান ব্যস্ততা, এইখিনিতে আপোনাক এটা কথা মই আকৌ এবাৰ সুধিব লাগিব, কেনেকৈ মেনেজ কৰে? বিকজ বিইং আ বেডমিণ্টন প্লেয়াৰ, বিইং আ টপ মডেল, বিইং আ ইণ্ডাষ্ট্ৰিয়েলিষ্ট, এগেইন এ ছুপাৰ মম, actually it's not that difficult. If you really want to do something and achieve something, time management to nije hoy jay. Ami jetia kiba kam hosake nibisaru, ami bahana bisaru, amar time nai, etu nai, hetu nai, kintu ami jetia full heartedly like pura mone di jetia ami kiba achieve korba bisaru, etia amar nije nije he time management to hoy jay, no matter what or no matter how many fields you are in, etu hoy jay aru heneke soli ase, heneke soli ase like jehetu aji kom paise je footpath য'ত আমি একচুৱেলি খুব সুন্দৰকৈ এখন ষ্ট্ৰিপটোৰে খাওঁ, তাৰ মাজতে আপোনাক সুধিব বিচাৰিম, বনাই ভাল পায় নে নাপায়? মই বনায়ো ভাল পাওঁ, খায়ো ভাল পাওঁ, বনায়ো ভাল পায় খায়ো ভাল পায়। এখন টাইট শ্বিডিউল থাকে নিশ্চয়, যিহেতু ইউ আৰ ইন দিছ ইণ্ডাষ্ট্ৰি। টাইট শ্বেডিউল থাকে, কিন্তু চানডেজ আৰ ফৰ মাই ফেমিলি, অ'কে, সেইকাৰণে চানডেজ আই কুক আৰু যিখিনি বনাওঁ ভাল বেয়া চবে খায় আৰু চবে খায় আৰু ভাল পায়, ভাল উপায় তাকে। আর ডায়েটখনত কি থাকে? এ টপ সিক্রেট এই মুহূর্তত হয়তো বহুতে জানিব বিচাৰিছে যে কৃষ্টির ডায়েটখনত কি থাকে। Actually, Kristi Das doesn't follow any diet. Okay. I don't know, maybe because I'm a sports person from my childhood. My metabolism is good, but I don't know. My diet is not maintained. Diet? Actually, I don't know. So, diet is maintained. And when you have a lot of food, you don't have to eat it. It's smelling good. It's smelling good? Yeah. Okay, then tell me what you do. Looks yummy. আচলতে যিমান প্ৰফেচনেল হিচাপে হিচাপে আপোনালোকে বহুত ডায়েট মেইনটেইন কৰিব লাগে, কিন্তু খাব লাগে আচলতে নে কি কয়? তাকে, আৰু মই মডেলৰ আগত স্পৰ্টছ পাৰ্চন হয় আৰু স্পৰ্টছ পাৰ্চনে ভালকৈ খাব লাগে, ভালকৈ খাব লাগে। থেংক ইউ চ' মাছ। তেন্তে টেষ্ট কৰক আৰু আমাক জনাওক কেনেকুৱা পায়। ইয়াম নাইচ, ইয়া ভেৰি নাইচ। কেনেকুৱা ধৰণৰ খাই ভাল পায়? এভ্ৰিথিং, মোৰ একচুৱেলি একো একচুৱেলি সৰুৰ পৰা ইমান ট্ৰেভেল কৰিছোঁ, উই হেভ টু এডজাষ্ট টু এভৰি এনভাইৰমেণ্ট, চ' অল অভাৰ ৱৰ্ল্ড আমি চেইম খানাটো নাপাওঁ, ইণ্ডিয়ান ফুড নাপাওঁ, চ' আই এম ইউজ টু এভৰিথিং, চ' আই লাভ এভৰিথিং, মানে মোক যি খানা দি দিবা মই খাই দিম। তাৰ মাজতে তিনিদিনে কেনেকুৱা খাই ভাল পায়? সিও মোৰ নিচিনাই যেনে আজিলৈকে একো মানে এইটো নাখাওঁ সেইটো নাখাওঁ, বহুত ক্ৰেংকি চাইল্ড থাকে যে সেনেকুৱা একো কৰা নাই, তাক যি দিবা সি খাই দিব, মানে মোৰ ডি এন এটো ভালকে পাইছে, কান্দা কাটা একদম নাই, দুখ পালেও নাকান্দে, বহুত জোৰকে দুখ পালে অলপ কান্দিব, বাট ষ্টিল হি ইজ এ ষ্ট্ৰং চাইল্ড। টেষ্ট কৰক তেনেহ'লে আৰু কথা পাতিম আমি। থেংক ইউ। খুব ছফ্ট, আৰু যিহেতু গ্ৰীণ লিফি ভেজিটেবলছ আৰ ভেৰি গুড ফৰ হেল্থ, হেভ দিছ, ইটছ ভেৰি টেষ্টি। As I always say, it's much more than delicious. Starters juti ami lolu, etia ami nichoy juti lom main course or kintu tar agote moi aru kichu kotha patibole bisari. Jehetu being a badminton player, it's always your first priority, no hoy jano. So tar pasot ako modeling career tu kene ko basilole, kene ko ahile he journey tu. থেংক ইউ। মডেলিং কেৰিয়াৰটো একচুৱেলি মই মডেলিং হিচাপে একো কেৰিয়াৰ লোৱা নাই এতিয়ালৈকে, এতিয়ালৈকে আই ডোণ্ট থিংক মাই ছেল্ফ এজ এ মডেল একচুৱেলি, কিন্তু ৰাইজে আপোনাক মডেল হিচাপে ভাল পাই পেলালে, তাকে তাকে।
আফটাৰ প্ৰেগনেঞ্চি ছিক্স মান্থছ মোৰ চি ছেকশ্যন হৈছিলে তো ছিক্স মান্থছ আই কুডেণ্ট প্লে সৰুৰ পৰা প্লেয়াৰ হয় বহি থাকিবলৈ স্বভাৱ নাই মানে কেৰেক্টাৰিষ্টিকছত নাই সেইটো যে একে জেগাত বহি থাকিব কি কৰিম কি নকৰিম ভাবি থাকোঁতেই এডভাৰটাইজমেণ্ট দেখা পালোঁ মেছেজ ইণ্ডিয়াৰ ফাৰ্ষ্টতে মই মোৰ ফ্ৰেণ্ডছৰ লগত কথা পাতোঁতে সিহঁতে ক'লে যে কৰ দেন ছেকেণ্ড থট দিওঁতে কৈছোঁ নাই নিজে লাষ্ট পাবলৈ তাতে যাবলৈ নাই বিকজ আই ৱাজ এ প্ৰপাৰ টম বয় অ'কে মই মানে সৰুৰ পৰা বয়জ কাৰ্ড আৰু ঘুমৰা চুলি হয় একো মেকআপ নাজানো আৰু প্ৰপাৰ এথলিট আৰু একো নাজানো সেনেকুৱা চ' মোৰ হাজবেণ্ডে ক'লে যে নাই কৰি চোৱা ট্ৰাই কৰি চোৱা লাষ্ট পালেও একো নাই বাৰু আমি নিউ থিংছ ইন লাইফ ইউ শ্বুড ট্ৰাই চ' আই গেভ এ ট্ৰাই আৰু মিছেজ দিল্লী হ'লোঁ তাৰপিছত মিছেজ দিল্লী হৈ গ্ৰেণ্ড ফিনালে 40 কণ্টেষ্টেণ্টছ আছিলে মিছেজ ইণ্ডিয়া তাতে গ'লোঁ তাতে নাই নাকটো কাট খালে কাৰণ ইমান ভাল ভাল মডেলছ আহিছিলে তাতে গ্ৰুমড হয় পলিছড হয় এণ্ড আই ডোণ্ট ন' এনিথিং আৰু মিছেজ দিল্লী হওঁতে আউট অফ 300 চামথিং আই বিকেম মিছেজ দিল্লী উইচ ৱাজ আ শ্বকিং নোট ফৰ মি মানে কেনেকৈ জিকি গ'লোঁ চ' আই থট যেনে তেনে জিকি পালোঁ তাতে গৈতো ফাৰ্ষ্ট ৰাউণ্ডতে আউট হ'ম সেইটো জাৰ্ণি গ'ল কিন্তু এটা সদায় পজিটিভ নোট আছিলে হোৱাট এভাৰ আই ডু আই নেভাৰ গিভ আপ টিল লাষ্ট মোমেণ্ট চ' আই টুক ইট এজ মাই লাৰ্নিং এক্সপিৰিয়েঞ্চ এণ্ড মিছেজ ইণ্ডিয়া ৱাজ জাষ্ট এ টাৰ্ণিং পইণ্ট ইন ইয়াৰ লাইফ নহয় জানো এজ মাই পাৰ্চনেলিটি এণ্ড মাই কেৰেক্টাৰ আই ডিণ্ট গিভ আপ আই টুক এজ আ লাৰ্ণিং প্ৰচেছ আৰু সেই শিকোঁতে শিকোঁতে কেনেকৈ মই টপ 10 আহিলোঁ টপ 3 আহিলোঁ জিকি গ'লোঁ ক্ৰাউনিং মোমেণ্ট ৱাজ লাইক মই জিকিছোঁনে সঁচাকৈ নে কাণ বাজিছে আই ৱান এণ্ড দেন দি জাৰ্ণি ষ্টাৰ্টেড ফ্ৰম মিছেছ ইউনিভাৰ্চ অ'কে উইথ 88 কণ্টেষ্টেণ্টছ ফ্ৰম অল অভাৰ ৱৰ্ল্ড মিছেছ ইউনিভাৰ্চ 2017 দি বিগেষ্ট পেজ এণ্ট্ৰি টাইটল অফ দি ৱৰ্ল্ড চ' চাউথ আফ্ৰিকাত হৈছিলে সেই জাৰ্ণিটো মানে লাইফ টাইম মানে মেমৰেবল মোমেণ্টছ তাতে আছিলে বিং উইথ দেম ফৰ 13 ডেইজ নয়িং 88 ৱিমেন ফ্ৰম ডিফাৰেণ্ট কালচাৰ ডিফাৰেণ্ট বেকগ্ৰাউণ্ড উইথ মানে কেনেকৈ চবেই নিজৰ নিজৰ লাইফত প্ৰব্লেমছ ফেচ কৰি আগবাঢ়ি আহিছে চ' ইট ৱাজ ছিৰিয়াছলি আ লাৰ্ণিং প্ৰচেছ উইথ আ বেটাৰমেণ্ট অফ আ হিউমেন বিং মানে আমি কেনেকৈ নিজকে এটা বেটাৰ হিউমেন বিংলৈ টাৰ্ণ কৰোঁ ইটছ আ প্ৰচেছ উইথ ডেট মানুহে ভাবে পেজেণ্ট্ৰি ইজ অনলি মানে মডেলিং এণ্ড বডি শ্ব' এণ্ড ৱাট বাট ৱেন আই চে ইটছ আ পেজেণ্ট ইট মেক্স ইউ আ বেটাৰ হিউমেন বিং দে গ্ৰুম ইউ এজ আ হিউমেন বিং So that's what life changed. Life changed. And tar pasote jehetu apuni koise je my husband was always a supporting point for me. Bohu khetot koriso ami ekelege face korim. Okay. Job because anibo bisare mane. He is very supportive. He is so proud of me. কি মানে মই ফটো দিয়াৰ আগতে সি আপলোড কৰি পায় কেতিয়াবা কেতিয়াবা মই তাক কওঁ তই আপলোড নকৰিবিচোন মই কৰিম নাই নাই মই কৰিম চ' হি ইজ ভেৰি চুইট এণ্ড চাপৰ্টিভ তেওঁ ইয়াত নাথাকে তেওঁ ইয়াত নাথাকে হি ইজ দিল্লী বেছড আই এম অলছ' দিল্লী বেছড অ'কে ইয়াতে এতিয়া শ্বুটছ আৰু কামৰ কাৰণে আহিছোঁ মই হয় তাকে সেনেকৈ চলি আছে সেনেকৈ চলি আছে আৰু খুব সুন্দৰ হয় আপোনাৰ যাত্ৰা আৰু এনেধৰণেই সদায় আপুনি জিলিকি থাকক তাৰে আমাৰ কামনা আমি মেইন কৰ্চটো যদি লওঁ যিহেতু মোৰ ফুটপাথৰ দৰ্শকসকলে জানে যিসমূহ গেষ্ট আহে আমাৰ ইয়াত আমি কিছুমান স্পেচিয়েল টিপছ লওঁ আৰু যিহেতু টু অল দ্য আপকামিং মডেলছ ইয়াক আজি কৃষ্টি বাই আমাক এটা টিপছ দিব নে কি কয় ইটছ নট এবাউট অনলি মডেলছ ফৰ এভৰি হিউমেন বিং জাষ্ট বি কনফিডেণ্ট এণ্ড আই বিলিভ ইউ নো ওৱান কেন মেক ইউ ফিল ইনফিৰিয়াৰ উইদাউট ইয়াৰ কনচেণ্ট চ' অলৱেজ বি কনফিডেণ্ট হোৱাট এভাৰ ইউ ডু গিভ ইয়াৰ বেষ্ট and you will be the winner and winning and losing is part of the game just give your best this what life is life thank you so much aru apnar jibonor iman mulyoban samoy amak diya babe thank you so much thank you for having me here and making me taste this yummy food with this very gorgeous and I should say gorgeous ambience actually natural ambience thank you so much it's a pleasure being with you thank you আৰু এনেধৰণে এক নিভাঁজ পৰিৱেশৰ মাজত সুস্বাদু খাদ্য সম্ভাৰেৰে
হাঁহি ফূৰ্তি গীত মাতেৰে ফুটপাথৰ মাজেৰে কটালো আপোনালোকৰ সৈতে বিশেষ 30 মিনিট। সুস্বাদু আৰু স্বাস্থ্যসন্মত খাদ্য সম্ভাৰৰ জুতি দিয়াৰ প্ৰচেষ্টাৰে কেমেৰা পাৰ্চন মানৱ জ্যোতিৰ সহযোগত মই দীক্ষিতাই আজি আপোনালোকৰ বাবে লৈ আহিছিলোঁ দ্য ডেলিচিয়াছ শ্ব' ফুটপাথ। কিন্তু এতিয়া সময় হ'ল আমি আপোনালোকৰ পৰা বিদায় লোৱাৰ। পুনৰ লগ পাম শনিবাৰে নিশা 9:30। টিল দেন ষ্টে গুড, ষ্টে হেল্ডি এণ্ড কিপ ৱাচিং নিউজ 18 অসম নৰ্থ ইষ্ট। নমস্কাৰ।